চিৰাঙৰ বিভিন্ন ঠাইত বন বিভাগৰ অভিযানত বৃহৎ পৰিমাণৰ চোৰাং কাঠ জব্দ। ৰুণিখাটা বনাঞ্চলিক বিষয়া, বন বিভাগৰ বিশেষ কামাণ্ডো, গ্ৰীণ হৰ্ণছ আৰু NCIBৰ দলে যৌথ অভিযান চলাই ৰুণিখাটাৰ পৰা খেদি খেদি বঙাইগাঁও, চাপ্ৰাকাটা আৰু নিউ বঙাইগাঁও বডি বজাৰ অঞ্চলৰ পৰা 5 লক্ষাধিক টকা মূল্যৰ চোৰাং কাঠ জব্দ কৰিবলৈ সক্ষম হয়। ৰুণিখাটা বনাঞ্চলিক বিষয়া জসমানী ব্ৰহ্মই জনাই, কোকৰাঝাৰ জিলাৰ উল্টাপানী অঞ্চলৰ পৰা চিৰাং হৈ এইসমূহ চোৰাং কাঠ আহে। এই চোৰাং কাঠৰ ব্যৱসায় জড়িত মূল মানুহ সোমখৰ বসুমতাৰী আৰু মিজিং বসুমতাৰীৰ লগতে জাখাও চাম্প্ৰামাৰী আৰু জিডি নামৰ ব্যক্তি জড়িত থকাৰ কথা জনায়। বন বিভাগে তেওঁলোকক বিচাৰি থকা বুলিও জনায়। আমি ক'ব পাইছোঁ যোৱা ৰাতি 3টামান বজাত যে গাড়ী দুখন ঠাইকাজৰৰ পৰা শংকৰ বসুমতাৰী 2 নম্বৰ খাতৰ মাফিয়া এটা ই লোড কৰিছে বুলি আমি গম পাইছিলোঁ। সেই হিচাপত আমি তদন্ত কৰি এই গাড়ী দুখন ক'ত লোড হৈছে, ক'ত লোড হোৱা নাই, তাৰ পৰা পিছা কৰি কৰি আমি আহোঁতে সেইখন ঠাইত আমি পালোঁ মিল বুলি গম পাইছোঁ। তাতে আমি লোড আনলোড কৰি থকা সময়তে গাড়ীখন ধৰিলোঁ। আৰু এটা পাৰ্ট এটা আমাৰ ষ্টাফে কৈছে, এই দুখন গাড়ী আছিল, এখনটো আমি পালোঁ ইয়াতে, এখন গাড়ীটো ৰাখান ডুবি লৈ আমি পিছা কৰি ঘূৰি ঘূৰি গৈ তাতেই মানে ফুল লোডেড গাড়ীখন এখন আৰু পোৱা গৈছে। সেইখন বোলে ঠাইটো য'ত পাইছোঁ সেইটো বোলে কোনোবা ৰেজেক আলিৰ মিলত পাইছে বুলি গম পোৱা গৈছে। কাঠবিলাক ক'ৰ পৰা আহে কাঠটো? সেইবিলাক কাঠটো উল্টা পানীৰ পৰা আহে বেছিভাগ, সেইটো আমাৰ ইয়াতে নাহে নাই। উল্টা পানী লাও পানী নদী পাৰ কৰি চেলেকাত জমা কৰে, চেলেকাৰ পৰা সিহঁতে চেলেকা ওদালগুৰি সেই ঠাইত জমা কৰি তাৰ পৰা লোড কৰি লৈ আহে সিহঁতে। এইটো জইন অপাৰেশ্যন আমাৰ এই গ্ৰীণ হাণ্ট ষ্টেটৰ পৰা দিছে অলৰেডি। এইটো আমাৰ সবচাৰে ডাইৰেক্ট ৰুণিখাটাত 20 জনীয়া গ্ৰুপ এটা দিছে। এইটো স্পেচিয়েল গ্ৰীণ হাণ্ট পাৰ্টি সিহঁতে, সিহঁতে ফুল্লি আৰ্মি ড্ৰেছ, ফুল্লি আৰ্মি আৰ্মছ আছে সিহঁতৰ। সিহঁতে মানে কামাণ্ডোৰ পৰা সিহঁতক স্পেচিয়েল আৰু হেৰি কৰাই সিহঁতক মানে ট্ৰেইন আপ কৰি আমাৰ ফৰেষ্ট প্ৰটেকশ্যনৰ কাৰণে সিহঁতক লগাই দিয়া হৈছে। মূল মানুহটো ইয়াতে শংকৰ বসুমতাৰী আৰু তাৰে ডাঙৰ ভাই মিজিং বসুমতাৰী, সেই দুটাই মেইন। আৰু লগতে জাখাও বসুমতাৰী আছে, জাখাও চুম্ৰামাৰী আৰু জিদীপ, সেইবিলাক 4-5টা কেইটামান ল'ৰা আছে। সিহঁতে অলৰেডি তাহানবিলাকৰ নামটো অলৰেডি আমি SP ছাৰক আৰু এডিশ্যনেল SP ছাৰক আমি অলৰেডি দিয়া হৈছে। আমি খুব এই কেইদিনমান ভিতৰতে সিহঁতক ধৰাৰ ব্যৱস্থাটো কৰিম। আৰু মানুহটো শংকৰ বসুমতাৰী এতিয়াও পলাই আছে, কাৰ মাল সেইটো আমি গম পাওঁ। এতিয়াই আমি বিচাৰি আছোঁ মানুহটোক, আজিৰ ভিতৰত যদি পোৱা হয় তেখেতক মানে ধৰা হ'ব। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।